ছাত্র সকলে আলোচনা কৰিছো শংকৰ বিদ্যা নিকেতনৰ অষ্টম শ্ৰেণী গণিত অধ্যায় 8B-ৰ 11 নম্বৰ প্ৰশ্নটো এটা টেমাত থকা ৰঙেৰে 953.6 বৰ্গ চেণ্টিমিটাৰত ৰং কৰিব পাৰে তেতিয়া 25 চেণ্টিমিটাৰ পূৰণ 12 চেণ্টিমিটাৰ পূৰণ 8 চেণ্টিমিটাৰ আকাৰৰ কিমানটা ইটাত এই টেমাত থকা ৰঙেৰে ৰং কৰিব পাৰিবনে এটা ইটাৰ জোখ এইটো দিয়া আছে আমি ইটাটোৰ কালি উলিয়াই ল'ব লাগিব ইটাটোৰ মুঠ পৃষ্ঠ কালি উলিয়াব লাগিব কাৰণ ইটাটোত 6খন পিঠি আছে গতিকে ইটা কেইটা ৰং কৰিলে কিমান ৰং লাগিব সেইটো উলিয়াব লাগে তেতিয়া কিমানটা ইটাত ৰং কৰিব পাৰিব ইমানখিনি ৰঙেৰে ইয়াত এটা ভুল হৈ আছে সেইকাৰণে উত্তৰটো নিমিলে এইটো মিটাৰ স্কুৱেৰ হ'ব লাগিব কাৰণ এটা ইটাত টেমাটো নিশ্চয় ডাঙৰ হ'ব কাৰণ 953 বুলি ক'লেতো ডাঙৰ সংখ্যা এটা হ'ব সেই ডাঙৰ সংখ্যাটোৰ মিটাৰ দিয়া থাকিব লাগিব কাৰণ মিটাৰ দিয়া থাকিলেহে আমি বহুত ইটাক ৰং কৰিব পাৰিম গতিকে ইয়াৰ কালিটো উলিয়াই ল'ম উলিয়াই লৈ এইটো মিটাৰৰ পৰা আমি বৰ্গ চেণ্টিমিটাৰলৈ লৈ যাম কাষত তোমালোকক দেখুৱাই দিছোঁ ঠিক আছে আৰু আচলতে এই ৰঙৰ হিচাপটোক আমি ইয়াৰে হৰণ কৰি দিম এটা ইটাৰ কালিৰে গোটেই ৰংটো হৰণ কৰি দিম তাৰপিছত আমি কিমানটা ইটা লাগে সেইটো হিচাপ পাম সেয়া প্ৰশ্নটোৰ পৰা কথাখিনি উলিয়াইছোঁ 1 মিটাৰ স্কুৱেৰ ইজিকেল 10,000 চেণ্টিমিটাৰ স্কুৱেৰ তাৰমানে 1 বৰ্গ মিটাৰত 10,000 চেণ্টিমিটাৰ বৰ্গ চেণ্টিমিটাৰ এতিয়া এটা টেমাত থকা ৰঙেৰে ৰং কৰিব পাৰে 953.6 বৰ্গ মিটাৰ গতিকে সেই 953.6 লগত 10,000 চেণ্টিমিটাৰটো পূৰণ কৰিলোঁ তাৰমানে বৰ্গ মিটাৰক চেণ্টিমিটাৰলৈ লৈ গ'লোঁ কাৰণ ইটাটোৰ জোখবোৰ চেণ্টিমিটাৰ দিয়া আছে গতিকে মিটাৰৰ পৰা আমি বৰ্গ মিটাৰৰ পৰা বৰ্গ চেণ্টিমিটাৰলৈ লৈ গৈছোঁ হ'ল দুইটা পূৰণ কৰি পালোঁ ইয়াত 9, 5, 3, 6 আৰু 3টা 0 পালোঁ আৰু এটা শূন্য হ'ব 4টা 0 আছিলে 4টা 0 হ'ব লাগিছিল কিন্তু দশমিকৰ আমি দশমিক এৰি এটা ঘৰ এই দশমিক দিয়াৰ কাৰণে পিছৰ শূন্যটো পাতিবলগীয়া হোৱা নাই হ'ল এতিয়া এই ৰংখিনিক আমি এই ৰঙৰ জোখটোক আমি এটা ইটাৰ কালিৰে হৰণ কৰি দিম এটা ইটাৰ মুঠ পৃষ্ঠ কালিৰে হৰণ কৰিম হ'ল এতিয়া ইটাৰ মুঠ পৃষ্ঠ কালি উলিয়াম এটা ইটাৰ মুঠ পৃষ্ঠকালি এটা ইটাৰ মুঠ পৃষ্ঠকালি সমান ইটাটোৰ মুঠ পৃষ্ঠকালি আমি মুঠ পৃষ্ঠকালিৰ সূত্ৰ ব্যৱহাৰ কৰিম 2 ব্ৰেকেটৰ ভিতৰত এল বি প্লাছ বি এইচ প্লাছ চৰি প্লাছ এল এইচ ঠিক আছে এতিয়া মানবোৰ বহাই যাম ইয়াৰ পৰা বহাইছোঁ 2 এল বুলি ক'লে দীঘক বুজাব গতিকে 25 × এল বি মানে এল বি পূৰণ হৈ আছে তেতিয়া 12 ল'লোঁ প্লাছ বিৰ মান 12 প্লাছ এইচৰ মান এইচ মানে উচ্চতা হ'ল 8 প্লাছ আকৌ এল মানে হৈছে 25 × এইচ হৈছে 8 হ'ল এটা বঢ়াই যাম এতিয়া দুইটা নামি আহিব আৰু ভিতৰৰ কথা পূৰণ কৰি ল'ম তাৰপিছত যোগ কৰিম 25 × 12 = 300 হ'ব 12 × 300 = 12×96 25 × 8×200 হ'ল এতিয়া যোগ কৰিম 0 6 6 6 0 6 হ'ল 0 9 9 9 0 9 হ'ব আৰু এইফালে 3 × 2 = 5 এইটো কাটি দিছোঁ লাইনটো কাটি 2 × 596 হ'ব দেই চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া দুইটা পূৰণ কৰি 2 × 6 = 12 হাতে গ'লে 1 × 2 = 18 18 × 1 = 19 হাতে গ'ল 1 × 5 = 10 10 × 1 = 11 পালোঁ ১,১৯২ বৰ্গ চেণ্টিমিটাৰ পালোঁ এটা ইটাৰ জোখ পালোঁ 1,192 বৰ্গ চেণ্টিমিটাৰ এতিয়া এই ইটাটোৰ জোখেৰে আমি ৰঙৰ যিটো কালি আছিলে ৰঙৰ যিটো হিচাপ দিয়া আছিলে তাক হৰণ কৰি দিব লাগিব এই হিচাপটোক আমি ইটাটোৰ কালিৰে হৰণ কৰি দিব লাগিব তেতিয়া আমি ইটাৰ সংখ্যা পাম এতেকে
रंग इटार संख्या रंग इटार संख्या समान रंग रंग आसिले रंगर परिमाण आसिले 9536000 और तलत इटाटोर कालि तो हल इतना इते आमी हरण करिम आमी जदि 8 लौं 8 रे गय आसे परमाने 8 दुगुण 16 सो हाते गल 1 8 तिनि आठ दुगुण 16 सो हाते गल 8 नौ गुण 72 72 एक 73 तिनि हाते गल 7 आठ एक आठ आठ एक पंद्रह पाँच हाथ गोल आठ न ठीक है आठरे गई आस तक आठरे इक सम्पूर्णक गल हाँ तार पास तीन शून्य थी गल तीन शून्य उठा दिया तमान 8000 हल इटार संख्या हल 8000 ठीक है सकोले निश्चय बुझी पासा धन्यवाद।